হেল্ল বন্ধুসকল, আজি আপোনালোকক দেখুৱাম বুঢ়াগাঁও বজাৰখিনি। আপোনালোকক দেখুৱাম, মই বুঢ়াগাঁও আহিছোঁ। আপোনালোকক বুঢ়াগাঁও বজাৰখিনি আপোনালোকক দেখুৱাম, কিমান ডাঙৰ বুঢ়াগাঁও বজাৰখিনি আপোনালোকে ভালদৰে চাই লওক। মই ভিডিঅ'খিনি এতিয়া আৰম্ভ কৰি আছোঁ, আপোনালোকে মনোযোগ দি পেলাই চাই লওক। Spreading all around my room, my world's so bright. It's hard to breathe, but that's alright. আপোনালোকে বুঢ়াগাঁও বজাৰখিনি আপোনালোকে দেখাই পাইছে। মোৰ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে কোনো ধৰণৰ টকা পইচা নালাগে। প্লিজ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিয়ক। ছাবস্ক্ৰাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'খিনি পাই যাব। ধন্যবাদ।